জাতি জনজাতিৰ মিলনৰ অসম দেশ শান্তি সম্প্ৰীতিৰ কত যুগৰ সমাবেশ বহাগ বহাগ লাগিছে হিয়া মোৰ ৰবকে নোৱাৰি নাচো নাচো লাগিছে ৰঙালী এপাক কঁকাল ভাঙি নাচি যা বিষ্ণু ৰাভা ৰাভাৰে বিক্ৰম সিংৰ সুৰেৰে গাম আমি সমতাৰ গাম আমি জনতাৰ গাম আমি অসমৰ জয় গা হেৰ' অসমীয়া জয় আই অসম বল জয় আই অসম বল অকমাজি উন্নতিৰ পথত ভূপেন্দাই গাইছিল ভাৰতৰে পূৰ্ব দেশৰ সূৰ্য উঠা দেশ জ্যোতিপ্ৰসাদৰ গীতেৰে অসমৰ চোতালত মুখৰিত পক্ষীৰ কাকলি কত বৰদৈ চিলাই আহি গ'ল কাৰ ঘৰৰ মাৰলি উৰুৱাই লাও খা বেঙেনা খা বছৰে বছৰে বাঢ়ি যা মাৰ সৰু বাপেৰে সৰু তই হবি বলত গ'ল পিঠা পনা জলপান দৈ চিৰা তামোল পাণ দিছা মুখৰে বাতি আপঙৰ ৰাগি অইনতমৰ ফুল লাগি ৰঙালী পদ বহাগ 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 লাগিছে গা কত ধুমুহা আহি গ'ল অসমীয়া কোনেও ভাঙিব নোৱাৰে জাতি জনজাতিৰ মহাশক্তি সমন্বয়ৰ মূল খুঁটি বহাগ আমাৰ অতিকৈ আপোন অসমীয়া জাতিৰ দাপোন গছে বনে ফুলে পাতে ৰঙালী ৰমকেহে চমকে তাঁতৰ গামোচা ভাঙি যায় যঁতৰ নাচনী চোনা আমাৰ হালে জালে নাচিলা ৰাংঢালি পখিলা কোন ক'ত আছ চেনেহৰ বিহুতি আদৰো জয় আই অসম বল অসম আজি উন্নতিৰ পথত আহা সমনীয়া ওলায়া লুইতৰ ৰঙা বেলিত জিলিকে কাৰেঙৰ গধূলি শংকৰ আজানৰ দেখনে আজি কোনো ভিন পৰ তুমি মই মিলিম আমি গঢ়িম একতাই আমাৰ মহাশক্তি
উৰুকাৰ বিহু বজাৰ কৰগৈ বলা আমি বহাগ বিহু আওপোন চেনেহৰ চোতাল পালেহি শুনিছানে বাবুদা এপাং নাচো গাতে নাই তৰণি বহাগ আমাৰ অতিকৈ আপোন অসমীয়া জাতিৰ দাপোন কোন কত আশা ওলায়া